নমস্কাৰ সকলোকে স্বাগতম জনাইছো বিশ্বাখী বন্ধুৰ উন্নতি গুৰুত্বপূৰ্ণ ভিডিঅ'লৈ বন্ধু বান্ধৱীসকল আপোনালোকৰ প্ৰশ্নৰ উত্তৰ বিনিময়ত আজি মই এইটো ভিডিঅ' লৈ আহিছো মেমৰি বেস কোৱেশ্চন কেইটামান আছে তাৰ লগতে আপোনালোকৰ কোৱেশ্চনো আছে আজি এক্সামত কেনেকুৱা ধৰণৰ কোৱেশ্চন আহিলে সেই বিষয়টো কম আৰু বন্ধু বান্ধৱীসকল আপোনালোকে বিভিন্ন ধৰণৰ কোৱেশ্চন কৰিছে আৰু সেই কোৱেশ্চনৰ উত্তৰ বিনিময়ত এইটো ভিডিঅ' লৈ আহিছো গতিকে ভিডিঅ'টো শেষলৈকে চাব আৰু পাৰিলে বিশ্বাখী বন্ধু চেনেলটো সাবস্ক্ৰাইব কৰি দিব কাৰণ বিশ্বাখী বন্ধুত আপোনালোকে এনেকুৱা ধৰণৰ দৰকাৰী আৰু লাগতিয়াল ভিডিঅ' পাই থাকিব এটা হৈছে মেইন কথাটোলৈ বহুতে মোক সুধি আছে যে দাদা পাৱাৰ পইণ্টত বিভিন্ন ধৰণৰ স্লাইড থাকিলে অধিক স্লাইড থাকিলে আমি এটা পেজত কেনেকৈ প্ৰিণ্ট কৰিম আপোনালোকৰ পৰীক্ষাত নিশ্চয় এইটো প্ৰশ্ন আহিছে সেইকাৰণে মোক সুধিছে গতিকে তাৰ উত্তৰ বিনিময়ত মই লৈ আহিছো ভিডিঅ'টো পলম নকৰি আৰম্ভ কৰিছো এতিয়া চাওক মোৰ হাতত ইয়াতে স্লাইড 1 স্লাইড 2 স্লাইড 2 1 আছে 2 আছে 3 আছে 4 আছে চাৰিটা স্লাইড আছে এই চাৰিটা স্লাইড যদি মই এটা পেজত যদি প্ৰিন্ট কৰিব বিচাৰো আপোনালোকে মাইক্ৰসফট যেটো আমাৰ PowerPoint 2007 তো একেই হ'ব আৰু PowerPoint 2019 তো 16 তো গোটেইটা ফিচাৰতে একে আছে গতিকে বহুতে কনফিউজনত আছে যে দাদা আপুনি ভিডিঅ'বোৰ বনাই আছে PowerPoint 2019 বা 2016 আমাক দিছে এক্সামত 2007 গতিকে আপোনালোকে যিবোৰ মেথড দিছে সেম হ'বনে নহয় চাওক বন্ধু বান্ধৱীসকল ফৰ্মুলা একেই কন্ডিশন একেই মেথডটো একেই আপোনালোকৰ জাস্ট কিছুমান ফিচাৰ চেঞ্জ হৈছে প্ৰত্যেক বছৰে 7ত ধৰহল কিছুমান ফিচাৰ নাই ঠিক তেনেকৈ 16ত আছে 19ত আছে বাকিবোৰ সব একেই এতিয়া আপুনি যদি ভালকৈ মেথডটো গম পায় তেনেহলে আপুনি 2007 চলালেও একে পাব 2019 চলালেও একে পাব সো প্ৰথম কোৱেশ্চনটো আহিছো প্ৰথম কোৱেশ্চনটোত মোক এজন বন্ধুৱে সুধিছে যে মোৰ চাৰিখন স্লাইডত এটা পেজত কেনেকৈ প্ৰিন্ট কৰিম চাৰিখন স্লাইড আছে মই এটা পেজত কেনেকৈ প্ৰিন্ট কৰিম গতিকে হেতু প্ৰথমতে দেখুৱাই দিছো মোৰ হাতত চাৰিটা স্লাইড আছে ইয়াতে যদি মই এটা পেজত প্ৰিন্ট কৰিবলৈ যাও ফাইলত যাম ফাইলত গৈ আপোনালোকে প্ৰিন্টত যাব বা আপুনি শৰ্টকাট কন্ট্ৰোল পি কৰি দিব পাৰিব ইয়াতে চাওক মোৰ চাৰিটা পেজ আহি গৈছে কেনেকৈ আহিছে চাওক আপোনাৰ তলত এটা কথা মন কৰিব ইয়াতে চাওক সেকেন্ডত আছে প্ৰিন্ট অল স্লাইডৰ ভিতৰত তাৰ তলতে আছে মোৰ এখন ফুল পেজ হৈ থাকিব ফুল পেজ স্লাইড যত ফুল পেজ স্লাইড থাকে তাতে আপুনি ক্লিক কৰি দিব ক্লিক কৰি চাওক এতে বিভিন্ন ধৰণৰ স্লাইড আছে ধৰহল এখন স্লাইড লাগে এটা পেজত 1 হৈ গল এখন স্লাইড আহি যাব মোক যদি দুটা স্লাইড লাগে এখন পেজত দুটা 1 2 দুখন স্লাইড আহি গল মোক ধৰহল তিনিটা স্লাইড লাগে তিনিটা স্লাইড আহি গল আপুনি যদি চাৰিটা স্লাইডো দিব পাৰে এই চাওক মোৰ ধুনিয়াকৈ চাৰিখন স্লাইড এটা পেজত আহি গৈছে এটা যদি মই প্ৰিন্ট দিব পাৰিম তো বন্ধু বান্ধৱীসকল আপোনালোকে একদম ইজিলি আপোনালোকে ইয়াৰে কামবোৰ কৰিব পাৰিব তে ইজিলি কিয় কৰিব পাৰিব বুলি কৈছো আপোনালোকে যদি বিশ্বাখী বন্ধু চেনেলটো ভিডিঅ'বোৰ প্ৰথমৰ পৰা চাইছে তেনেহলে কোনো ধৰণৰ ডাউট নাই মই অলৰেডি অলপ আগতে এটা ভিডিঅ' আপলোড কৰিছো এটা কোৱেশ্চন আহিছিল যে কোৱেশ্চনটোত কি আছিল যে আমি স্যালাৰি স্লিপ কেনেকৈ বনাব লাগে এক্সেলত ভালকৈ বুজি পোৱা নাছিলো গতিকে এক্সেলত স্যালাৰি স্লিপ কেনেকৈ বনাব লাগে মই অলৰেডি দেখুৱাই দিছো আপোনাৰ জাস্ট যেটো ভিডিঅ' আপলোড হৈছে মাত্ৰ 1 ঘণ্টা হৈছে সেই ভিডিঅ'টো আপলোড হ'বলে হেতু ভিডিঅ' চাওক আৰু এটো ভিডিঅ' একাৰণে লৈ আছো হেতু ভিডিঅ'ত মই গোটাখিনি কভাৰ কৰিব নোৱাৰিলো হেক মানে এটো ভিডিঅ' বনাব লগিয়া হ'ল আৰু তাৰ কাৰণে আপোনালোকৰ কোৱেশ্চন এনসাৰ বিনিময়তে মেমৰি বেস যিখিনি আছিল কোৱেশ্চন এনসাৰ সেইখিনি লৈ আহিছো চাওক বন্ধুসকল আজি কোৱেশ্চন কেনেকুৱা আহিছে আজি আপোনাৰ সেম একে আহিছে ওৱৰ্ডত পেৰাগ্ৰাফ লিখিব দিছে তাৰ পিছত আহিছে আপোনাৰ স্লাইড পাৱাৰ পইণ্টত বিভিন্ন ধৰণৰ আপোনাৰ স্লাইড ইয়াতে পিন কৰিব দিছে আজিও সেমে দিছে পিন কৰিব দিছে কিন্তু প্ৰত্যেকটোৰে কোৱেশ্চন বিলাক অকনমান বেলেগ দিছে কোৱেশ্চন বিলাক ধৰল আপোনাক ইয়াতে স্লাইডত বিভিন্ন ধৰণৰ আপোনাৰ এটা নেক্সট কি আছে ইমেজ আপোনাৰ লগাব দিছে এটা পাৱাৰ পইণ্টত নতুনকৈ স্লাইড এটা ল'ব স্লাইড এটা লোৱাৰ পিছত আপুনি ইয়াতে ইমেজ কেনেকৈ লগাব মই আপোনাৰ ইমেজৰ সহায়ত মই বুজাই দি আছো আপুনি ইনচাৰ্টত যাব ইনচাৰ্টত গৈ বিভিন্ন ধৰণৰ ইমেজ আপুনি পিকচাৰত পাব অনলাইন পিকচাৰ পাৰিলে অনলাইন পিকচাৰ আপুনি ইয়াৰ পৰা ল'ব পাৰে কালেক্ট কৰিব পাৰে গতিকে অনলাইন পিকচাৰ আপুনি ইয়াতে চাব পিকচাৰত মোৰ ইয়াতে পিকচাৰ নাই অলৰেডি যদি পিকচাৰ থাকে আপোনালোকৰ পিকচাৰ ইয়াতে পাই যাব তাৰ পিছত আহিছে বন্ধু বান্ধৱীসকল আপোনালোকে পাৱাৰ পইণ্টত ডেট এণ্ড টাইম কেনেকৈ লগাব ডেট এণ্ড টাইম লগাবলৈ আপোনালোকে চাওক ডেট এণ্ড টাইম আছে ইয়াতে আপোনালোকে ডেট এণ্ড টাইমত ক্লিক কৰি দিব ক্লিক কৰি দি আপুনি স্লাইড নাম্বাৰো আপুনি যদি দিব বিচাৰে দিব পাৰে ফুটাৰো দিব বিচাৰে দিব পাৰে এপ্লাই কৰি দিব এপ্লাই কৰি দিয়াৰ লগে লগে চাওক ইয়াতে ডেট আহি গৈছে আপোনাৰ পাৱাৰ পইণ্টত আজি কোৱেশ্চনটোত আপোনাক ডেট লগাব দিছিল এতিয়া ডেট লগাবলৈ আপুনি ক'ত আহিব ইনচাৰ্টত আহিব আপোনাৰ স্লাইডখন এনেকুৱা থাকিব ইনচাৰ্টত আহিব ইনচাৰ্টত আহি ওপৰত চাওক ডেট এণ্ড টাইম বুলি আছে ডেট এণ্ড টাইমত ক্লিক কৰিব ইয়াতে আপোনাৰ টিক চিন দিয়া নাথাকে টিক চিন দিয়া নাথাকিলে আপুনি টিক চিন দিব ডেটটো যি ডেট আছে আপুনি ডেটটো ফিল আপ কৰিব তাৰ পিছত আপোনাৰ ইয়াতে নোটটো যদি আপুনি দিব পাৰে নোট দিব বিচাৰে দিব পাৰে
তাৰপিছত যদি আপোনাৰ ফুটাৰত যদি কিবা লিখিব লাগে আপুনি ফুটাৰত কি লিখিব ফুটাৰ ধৰা হ'ল আপুনি লিখিব বিচাৰে আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্ট এক্সাম এনেকৈ ফুটাৰত লিখি পেলাই আপুনি যদি এপ্লাই অল কৰি দিয়ে গোটেইকেইটা শ্লাইডত আহিব মোৰ যদি এখন শ্লাইডত লাগে এপ্লাই কৰি দিব এপ্লাই অল কৰি দিলোঁ মই চাওক তলত আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্ট এক্সাম আহি গৈছে আৰু আপোনাৰ ডেটটো দিয়া আছে গতিকে এনেকৈ আপুনি ডেট এণ্ড টাইম আপুনি পাৱাৰ পইণ্টত লগাব পাৰিব তাৰপিছত পাৱাৰ পইণ্টৰ আৰু এটা ফিচাৰ আছে বন্ধুসকল হিডেন ফুটাৰ মই অলৰেডি ফুটাৰ দিছোঁৱেই আপুনি যদি হিডেন লাগে তেনেহ'লে চাওক নোটছ এণ্ড হেণ্ডৰাইটেড আহিব হিডাৰত ক্লিক কৰিব হিডাৰত আপুনি যদি দিব বিচাৰে কম্পিউটাৰ টেষ্ট আহি যাব কম্পিউটাৰ টেষ্ট অ'কে এপ্লাইটো অল কৰি দিছোঁ এপ্লাইটো অল কৰি কম্পিউটাৰ টেষ্ট মই অলৰেডি কৰি দিয়াৰ কাৰণে ইয়াতে চাওক কম্পিউটাৰ টেষ্ট আহি যাব এতিয়া আপোনাৰ যদি নাহে আকৌ ক্লিক কৰিব ফুটাৰ দিয়া আছে নোট দিয়া আছে পেজ নাম্বাৰ যদি লাগে পেজ নাম্বাৰো হ'ব আপুনি গোটেইখন ইয়াতে সিলেক্ট হৈ যাব ফুটাৰ এপ্লাই অল নেক্সট স্লাইড ক্লিক কৰিম নতুন স্লাইড এখন যদি ল'ব বিচাৰোঁ আমি নতুন স্লাইড এনেকৈ ল'ব পাৰিম নিউ স্লাইড অ'কে নিউ স্লাইড আহি গৈছে গতিকে মই ফুটাৰ যিহেতু সিলেক্ট কৰা আছে ফুটাৰ অলৰেডি আছে আপুনি যদি হিডাৰো দিব পাৰে হিডাৰো ইয়াতে লিখি দিব পাৰে তাৰপিছত বন্ধুসকল আপোনালোকৰ এটা কথা হ'ল আপোনালোকে আৰু এটা কুৱেশ্যন আহিছিল কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিছিল মই কুৱেশ্যনটো কৈ দিছোঁ আৰু এটা কুৱেশ্যন আহিছিল আপোনালোকৰ ইয়াতে আমি বিভিন্ন ধৰণৰ ৱৰ্ডৰ ষ্টাইল কেনেকৈ দিব পাৰিম ৱৰ্ডৰ ষ্টাইল আপোনালোকে ইয়াতে চাওক ৱৰ্ড আৰ্ট বুলি আছে বিভিন্ন ধৰণৰ ৱৰ্ডৰ ষ্টাইল আপোনালোকে ইয়াতে দিব পাৰিব মই বিভিন্ন ধৰণৰ ষ্টাইল লাগিলে ৱৰ্ডৰ ষ্টাইল আপুনি ইয়াতে দিব পাৰিব তাৰপিছত নেক্সট আছে আপোনালোকৰ বন্ধুসকল আৰু কেইটামান কথা কৈ দিওঁ আপোনাৰ পাৱাৰ পইণ্টৰ যাতে আপোনালোকৰ ডাউটবোৰ ক্লিয়াৰ হৈ যায় তাৰপিছত আপোনালোকক পাৱাৰ পইণ্টত কি দিছে পাৱাৰ পইণ্টৰ আপোনাৰ ৰেকৰ্ডিং কৰিব দিছে ইয়াতে ৰেকৰ্ডিং কৰিব পাৰিব আৰু ৰেকৰ্ডিং কৰিব অলৰেডি দিয়া নাই মই মোৰ বোধে জাষ্ট কিছুমানে কোৱা শুনিছোঁ তাৰপিছত অলৰেডি পাৱাৰ পইণ্টৰ এইখিনি আছিল তাৰপিছত পাৱাৰ পইণ্টৰ বিভিন্ন ধৰণৰ বস্তু আপুনি ইয়াতে যদি লিখিব বিচাৰে লিখিব পাৰে কমেণ্ট দিব পাৰে নিউ কমেণ্ট আপোনালোকে যদি কিবা কমেণ্ট দিব পাৰে ইয়াতে কমেণ্ট দিব বিচাৰে অ'কে তাৰপিছত বন্ধুসকল আপোনালোকৰ এটা কুৱেশ্যন আছিল বহুতৰে যে এক্সেলত আমি ইয়াতে ধৰা হ'ল মই অলৰেডি এইটো ভিডিঅ' বনাই দিছোঁ এক্সেলত কি কৰিম এক্সেলত আমি যদি ফৰ্মুলা চাব বিচাৰোঁ তেনেহ'লে আমি কি কৰিম কণ্ট্ৰল ছেমিকলন যদি আমি কৈ দিওঁ ফৰ্মুলাবোৰ আহি যাব অ'কে কণ্ট্ৰল ছেমিকলন যদি আমি দিওঁ ফৰ্মুলাবোৰ আহি যাব তাৰপিছত যদি আপোনালোকে কি কৰে আপোনালোকে যে এখন ছিটৰ পৰা আন এখন ছিটত বেলেগ এখন ছিটত যদি আপুনি ফৰ্মুলা শ্ব' কৰিব বিচাৰে তেনেহ'লে শ্ব' হ'বনে নহয় মোক আন এজনে কমেণ্ট কৰিছিল গতিকে চাওক ফৰ্মুলা শ্ব' কৰিবলৈ আমি কি কৰিম ফৰ্মুলা শ্ব' ফৰ্মুলাত গ'লোঁ শ্ব' ফৰ্মুলাত গৈ ইয়াতে চাওক মই কি ফৰ্মুলা লগাইছোঁ অলৰেডি ফৰ্মুলাবোৰ আহি গ'ল এতিয়া এই ফৰ্মুলাবোৰ যদি মই নেক্সট ছিটত যদি চাব বিচাৰোঁ নেক্সট ছিটত শ্ব' ফৰ্মুলা কৰি দিলে ইয়াতে ৰেফাৰেঞ্চ প্ৰয়োজন হ'ব চাওক বন্ধুসকল এইটো কিয় আপোনালোকে নেক্সট ছিটত আপুনি ফৰ্মুলাবোৰ চাব নোৱাৰে যিখন ছিটত আপোনাৰ ডাটা অলৰেডি টাইপ কৰা থাকে সেই ডাটাত যদি আপোনাৰ ফৰ্মুলাবোৰ লিখা আছে ফৰ্মুলাৰ সহায়ত যদি আপুনি ডাটাবোৰ এণ্ট্ৰি কৰিছে তেনেহ'লে আপোনালোকে সেই ডাটাতে আপুনি সেইখন ছিটতে আপুনি ফৰ্মুলা শ্ব' কৰিব পাৰিব বেলেগ এখন ছিটত কেতিয়াও এখন ডাটাৰ ফৰ্মুলা আপুনি বেলেগ এখন ছিটত চাব নোৱাৰে কিন্তু এখন ডাটাৰ লগত বেলেগ এখন ছিটৰ লগত বেলেগ এখন ছিটৰ ডাটা আপুনি লিংক কৰিব পাৰিব কিন্তু ফৰ্মুলা আপুনি চাব নোৱাৰে যদি এখন ছিটৰ লগত আপুনি বেলেগ এখন ছিটৰ ডাটাখিনি লিংক কৰিব বিচাৰে যদি তাৰ ওপৰত ভিডিঅ' বিচাৰে মোক কমেণ্ট কৰিব মই নিশ্চয়কৈ ভিডিঅ' লৈ আহিম আৰু বন্ধুসকল এক্সেলৰ বিভিন্ন ধৰণৰ ফৰ্মুলা আপোনালোকে যদি চাব বিচাৰে আপোনাৰ যদি মনত নাই কেনেকুৱা ধৰণৰ ফৰ্মুলা ক'ত কি ফৰ্মুলা বহুত ফৰ্মুলা আছে আপোনালোকে ফৰ্মুলাবোৰ চাব লাগিলে ইয়াতে চাওক বিভিন্ন ধৰণৰ ফৰ্মুলা আছে ইয়াতে অটো চাম কৰি দিব আপোনাৰ অট'মেটিক চাম হ'ব বিভিন্ন ধৰণৰ ফৰ্মুলা আছে ফাইনেন্সিয়েল ফৰ্মুলা আপোনালোকৰ বিভিন্ন ধৰণৰ ফৰ্মুলা ইয়াতে আছে যদি আপোনাৰ একাউণ্টেণ্টৰ লগত জড়িত তেনেহ'লে বিভিন্ন ধৰণৰ ফৰ্মুলা ইয়াতে আছে এইবোৰৰ সহায়ত আমি এক্সেলত বিভিন্ন ধৰণৰ কাম কৰিব পাৰোঁ ইয়াতে ফাইনেন্সিয়েল আছে লজিকেল ফৰ্মুলা এইবিলাক হৈছে লজিকেল ফৰ্মুলা টেক্সট হৈছে আপোনাৰ এইকেইটা অ'কে এইকেইটা টেক্সট তাৰপিছত ডেট এণ্ড টাইমৰ কাৰণে ফৰ্মুলা আছে চাওক এইকেইটা হ'ল ফৰ্মুলা তাৰপিছত লুকআপ ৰেফাৰেঞ্চৰ কাৰণে এইকেইটা ফৰ্মুলা আছে ইটছ লুকআপ ভেলুকআপ এইকেইটা লুকআপৰ ফৰ্মুলা গতিকে
বন্ধু-বান্ধৱীসকল বহুতে মোক সুধি আছিল যে বিভিন্ন ধৰণৰ ফৰ্মুলাবোৰ আপোনালোকে ইউজ কৰে সেই ফৰ্মুলাবোৰ ক'ত পাইছে গতিকে বন্ধু-বান্ধৱীসকল ফৰ্মুলাৰ কাৰণে আপুনি যদি মনত ৰাখিব পাৰে বেষ্ট যদি আপোনাৰ ফৰ্মুলা নাজানে তেনেহ'লে বিভিন্ন ধৰণৰ ফৰ্মুলা আপুনি যদি ঘৰতে লেপটপ আছে বা কম্পিউটাৰ আছে বিভিন্ন ধৰণৰ এক্সামৰ কাৰণে আপুনি প্ৰিপাৰেচন হ'ব পাৰে এতিয়া প্ৰতিটো ফৰ্মুলা আছে আপুনি যদি ফৰ্মুলাৰ সহায়ত যদি এটা বস্তু যদি আপুনি ভালকৈ চাই তেনেহ'লে গম পাব এইটো ফৰ্মুলা কি হয় আমিও তেনেকৈ শিকিছিলোঁ আমাকো ভালকৈ কোনো শিকোৱা নাছিল গতিকে নিজে প্ৰেক্টিকেল সহায়ত আমি আজি এইখিনি পৰ্যায় পাইছোঁ যাতে আপোনালোকক কিবা এটা বুজাব পাৰোঁ গতিকে আপোনালোকেও তেনেকৈ চেষ্টা কৰিব চেষ্টাৰ অসাধ্য একো নাই বাকী সকলোৰে এক্সাম ভাল হৈছে বুলি মই আশা কৰোঁ বন্ধু-বান্ধৱীসকল ফিফা ৱৰ্ল্ড কাপৰ কাৰেণ্ট এফেয়াৰ্ছ মই বহুতে প্ৰশ্ন সুধি আছিল ফিফা ৱৰ্ল্ড কাপৰ বিষয়ে প্ৰশ্ন হ'ব লাগে ভিডিঅ' হ'ব লাগে গতিকে ফিফা ৱৰ্ল্ড কাপৰ কুৱেশ্যন এনচাৰ আহিব অতি সোনকালে আহিব ভিডিঅ' আপোনালোকে পাব আৰু মোক এজন বন্ধুৱে সুধিছিল যে এইচ আপোনাৰ হায়াৰ ছেকেণ্ডেৰী যিসকল কেণ্ডিডেট আছে তেওঁলোকৰ সহায় হোৱাকৈ ভিডিঅ' প্ৰয়োজন বুলি কৈছে গতিকে মই তেওঁলোকৰ সহায় হোৱাও ভিডিঅ' আনিম গতিকে কম্পিউটাৰ চিৰিজকেইটা মই এইকেইদিন দি আছোঁ কম্পিউটাৰ চিৰিজকেইটা খুবেই ইম্পৰ্টেণ্ট কাৰণে বাকীবোৰ ভিডিঅ' আপোনালোকে পাই থাকিব আৰু আপোনালোকে যদি আমাৰ বিশ্বাখী বন্ধু চেনেলৰ ভিডিঅ'বোৰ চাই ভাল পায় তেনেহ'লে বিশ্বাখী বন্ধু চেনেলটো ভিডিঅ'টো আপোনালোকে চাবলৈ বিশ্বাখী বন্ধু চেনেল ছাবস্ক্ৰাইব কৰিব লাগিব লাইক কৰিব কমেণ্ট কৰিব আৰু যদি আপোনালোকৰ কিবা টপিকৰ ওপৰত ভিডিঅ' লাগে মোক কমেণ্ট কৰি জনাব আৰু এটা কথা মোক এজনে কুৱেশ্যন কৰিছে কুৱেশ্যনটো হৈছে যে মই ইয়াতে এক্সেলত আপোনাৰ যিখন আপোনাৰ চেলাৰী স্লিপ উলিয়ালোঁ সেই চেলাৰী স্লিপখন আপোনালোকে আপুনি যে ভিউত গৈ পেজ লেআউটত ক্লিক কৰি দিলে পেজ লেআউটত ক্লিক কৰাৰ লগে লগে চেলাৰী স্লিপখন আপোনাৰ এনেকৈ হৈ গৈছে এতিয়া পেজ লেআউটত ক্লিক নকৰিলে হ'ব জানো চেলাৰী স্লিপ তো বন্ধু-বান্ধৱীসকল আপোনাৰ উত্তৰ বিনিময়ত মই এইটো ভিডিঅ' আপোনাৰ লৈ আহিছোঁ চাওক চেলাৰী স্লিপখন মই ইয়াতে ভিউত গৈ পেজ লেআউট কৰাৰ এটাই কণ্ডিশ্যন হৈছে কাৰণ ইয়াতে পেজ লেআউট যদি কৰি দিওঁ চেলাৰী স্লিপখনত ধুনীয়াকৈ মেজাৰমেণ্ট হৈ থাকে আপোনালোকে যদি ভিউত নাযায় নৰ্মেলত কৰি দিয়ে ইয়াতে চাওক নৰ্মেলত কৰি দিয়ে নৰ্মেলত আহি গৈছে এতিয়া মই যদি নৰ্মেল কৰি দিওঁ এতিয়া মই ইয়াতেতো মেজাৰমেণ্ট নাজানিম আপুনি যদি মেজাৰমেণ্ট জানে তেনেহ'লে আপুনি কৰিব পাৰে ময়ো মেজাৰমেণ্ট যদি মই জানো মই কৰিব পাৰোঁ গতিকে মোৰ আপোনালোক একদম ইজি ফৰ্মুলাটো দেখুৱাই দিছোঁ যদি আপোনালোকে মেজাৰমেণ্ট নাজানে চেলাৰী স্লিপ এখনৰ জোখমাখ কিমান হ'ব লাগিব চেলাৰী স্লিপখন কিমান ডাঙৰ হ'ব লাগিব গতিকে একদম ইজি মেথড হৈছে আপুনি ভিউত আহিব ভিউত আহি কি কৰিব ভিউত আহি পেজ লেআউটত ক্লিক কৰি দিব আপোনাৰ চাওক একদম সৰু হৈ গৈছে আপোনাৰ প্ৰতিটো পেজ দুখনকৈ পেজ আহিছে আমি এখন পেজত কাম কৰিম গতিকে পেজখন সৰু হৈ গৈছে কাৰণে আমি মেজাৰমেণ্ট ল'বলৈ ভাল হৈছে নহয় জানো গতিকে মেজাৰমেণ্টৰ সহায়ত আমি এখন চেলাৰী স্লিপ যিহেতু অফিচত কাম কৰি আছোঁ আমি দিব লাগে ইয়াতে চাওক আমি চেলাৰী স্লিপখন বনাই দিলোঁ ইয়াতে যদি আপোনালোকে চাওক আৰু এটা মোক প্ৰশ্ন সুধিছে যে যিখন চেলাৰী স্লিপ বনাইছে আপুনি সেইখন চেলাৰী স্লিপত আমি এতিয়া বেছিক চেলাৰী যদি চেঞ্জ কৰি দিওঁ বাকীবোৰ চেঞ্জ হ'ব জানো নিশ্চয়কৈ হ'ব বেছিক চেলাৰী যদি ইয়াতে মই 30,000 কৰি দিওঁ 30,000 কৰি দিলে যদি এণ্টাৰ কৰি দিওঁ চাওক বাকীবোৰ চেঞ্জ হৈ গৈছে ইয়াতে আপোনালোকে প্ৰতিজন এমপ্লয়ৰ আপোনাৰ যদি চেলাৰী দিব বিচাৰে বা চেলাৰী স্লিপ দিব বিচাৰে ইয়াতে আপোনাৰ এমপ্লয়ী আইডিটো ক্লাৰ্ক নামখিনি চেঞ্জ কৰি দিয়ে চেলাৰীটো চেঞ্জ কৰি দিব বাকী গ্ৰেড পে নেট চেলাৰী এইখিনি অট'মেটিকলি লৈ ল'ব অলৰেডি যদি আপোনালোকে ফৰ্মুলা এবাৰ লগাই লয় মই প্ৰথমতে আপোনালোক দেখুৱাই দিছোঁ সেইটো ভিডিঅ'ত চাব সেইটো ভিডিঅ'ত অলৰেডি মই ফৰ্মুলা প্ৰথমতে লগাই লৈছোঁ তাৰপিছত আপোনালোকে যিমানজন অফিচাৰ আছে বা যিমানজন আপোনাৰ এমপ্লয়ী আছে সেইকেইজনৰ আপুনি চেলাৰী স্লিপ এণ্টে বনাব পাৰিব এতিয়া ধৰক মোৰ চেলাৰী স্লিপ ইয়াতে A002 লাগে মোৰ ধৰক বেলেগ এজনৰ চেলাৰী স্লিপ এখন উলিয়াব লাগে মই নাম চেঞ্জ কৰি দিম ক'ড চেঞ্জ কৰি দিলোঁ নাম আপোনাৰ দিলোঁ ইয়াতে কি তৰুণ ফুকন নাম চেঞ্জ কৰি দিলোঁ ইয়াতে তৰুণ ফুকন কোনটো আপোনাৰ ডেজিগনেশ্যনত আছে কোনটো পদবীত আছে তৰুণ ফুকন হৈছে মেনেজাৰ অ'কে তৰুণ ফুকন মেনেজাৰৰ আমি চেলাৰী দিম নহয় জানো তৰুণ ফুকন হৈছে মেনেজাৰ অ'কে তৰুণ ফুকন মেনেজাৰ ডিচেম্বৰ 2022 চেলাৰী স্লিপ তাৰপিছত তৰুণ ফুকনে কিমান দৰমহা পায় তৰুণ ফুকনে পায় কিমান পায় বাৰু তৰুণ ফুকনে পায় 80,000 মেনেজাৰ 80,000 হওঁতে চাওক তেখেতে দিয়ে কিমান পাইছে 43,200 টিএ আছে 16,800 এইচআৰএ আছে 14,400 আৰু গ্ৰছ পে হৈছে 1,54,400 অ'কে এতিয়া তেখেতে চাওক প্ৰভিডেণ্ট ফাণ্ড আছে প্ৰভিডেণ্ট ফাণ্ডত যিহেতু মই 8% লগাইছিলোঁ 6,400 বাকী লোন নাই ইএছএ নাই টেক্স নাই টোটেল ডিডাকশ্যন হৈছে আপোনাৰ 6,400 আৰু তেখেতে নেট চেলাৰী কিমান 1,48,000 এটা পেকেজ পাই আছে তো বন্ধু-বান্ধৱীসকলে ইজিলি আপোনালোকে চেলাৰী স্লিপ এখন বনাব পাৰিব তাৰপিছত আৰু এটা কুৱেশ্যন আহিছে যে ৱৰ্ডত এটা কুৱেশ্যন আহিছে ৱৰ্ডত কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিছে
ৱৰ্ডৰ কুৱেশ্যন হৈছে বন্ধুসকল ৱৰ্ডত আপোনালোকে এনুৱেল ৰিপৰ্ট কেনেকৈ উলিয়াব পাৰিব ৱৰ্ডত এনুৱেল ৰিপৰ্ট উলিয়াবলৈ আপোনালোকে একদম ইজিলি মই এটা ফৰ্মেটটো বনাই থৈছোঁ চাওক এনুৱেল ৰিপৰ্ট ফাইনেন্সিয়েল ইয়াৰ আপোনালোকে ইয়াতে ইয়াৰটো বহাই দিব ফাইনেন্সিয়েল ইয়াৰ বহাই দি আপোনালোকে কি কৰিব এটা আপোনালোকৰ যি লিখিব আছে লিখিব তাৰপিছত কোম্পানী ইয়াতে এড্ৰেছ থাকিব নেম থাকিব টেলিফোন নাম্বাৰ থাকিব কণ্টেণ্ট থাকিব আপোনাৰ টোটেল কি ফাইনেন্সিয়েল ইয়াৰ যিখন আপোনাৰ ওলাই ষ্টেটমেণ্ট সেই ষ্টেটমেণ্টত কেনেকুৱা ধৰণৰ কি থাকিব আপোনালোকে দিব পাৰিব তাৰপিছত প্ৰত্যেকটো চামাৰি সহকাৰে দি আপুনি আপোনাৰ ষ্টক হোল্ডাৰ ষ্ট্ৰেটেজি হাইলাইট ফাইনেন্সিয়েল হাইলাইট অপাৰেটিং হাইলাইট লুকিং এহেড গোটেইখিনি আপুনি দিব পাৰিব ফাইনেন্সিয়েল চামাৰি আপুনি ধৰ হ'ল বহুতো বাজেট দেখা পাইছে বহুতো সদনত বা এনেকুৱা ধৰণৰ আপুনি বাজেট তৈয়াৰ কৰিব দিছে ফাইনেন্সিয়েল ষ্টেটমেণ্ট তৈয়াৰ কৰিব দিছে গতিকে আপুনি ষ্টেটমেণ্ট ৱৰ্ডত এনেকৈ তৈয়াৰ কৰিব পাৰে মোৰ ষ্টেটমেণ্ট তৈয়াৰ কৰিবলৈ বেলেগ এটা ভিডিঅ' মই লৈ আহিম অলৰেডি মই ইয়াতে চাওক তৈয়াৰ কৰি দিছোঁ এটা বিভিন্ন ধৰণৰ ষ্টেটমেণ্ট আপুনি তৈয়াৰ কৰিব পাৰিব এনুৱেল ৰিপৰ্ট হিচাপে গতিকে বন্ধু বান্ধৱীসকল আপোনালোকে ভিডিঅ'টো চাই কেনে পালে জনাব ভিডিঅ'টো যদি ভাল পাইছে লাইক কৰিব কমেণ্ট কৰিব আৰু বিশ্বাসী বন্ধু চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব এয়া আছিল মেমৰি বেছ কেইটামান ইম্পৰ্টেণ্ট কুৱেশ্যন আশা কৰোঁ আপোনালোকৰ প্ৰশ্নৰ উত্তৰ মই দিব পাৰিছোঁ যদি দিব পৰা নাই কিবা যদি ভুল হৈ গৈছে মোক ক্ষমা কৰিব মই ভালকৈ আপোনালোকে কমেণ্ট কৰিব ভালকৈ বুজাবলৈ ট্ৰাই কৰিম তো আজিলৈ মানে উন্নত ভিডিঅ'ত আকৌ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে একেলগে কওক জয় হিন্দ জয় অসম